नगा दुर्बृत्तर विरुद्धे तत्पर आरक्षी प्रशासन। न्यूज टाइम अखमर बातरी सम्प्रचार पिछते सस्त्रम प्रशासन। অসমৰ ভূমিত অব্যাহত আছে নগাৰ আগ্ৰাসন। শনিবাৰে সোণাৰীত নগা দুৰ্বৃত্তই উপদ্ৰৱ চলাই লুটিনিয়ে দহটাকৈ মহ। লগে লগে ঘটনাস্থলীত নিউজ টাইম অসমৰ সাংবাদিক উপস্থিত হৈ বাতৰি সম্প্ৰচাৰ কৰিছিল সমগ্ৰ ঘটনাৰ, যাৰ ফলশ্ৰুতিত আজি তৎপৰ হৈ উঠিল আৰক্ষী তথা প্ৰশাসনিক ব্যৱস্থা। সোণাৰী উপ আৰক্ষী অধীক্ষকৰ নেতৃত্বত আৰক্ষীৰ এটা বৃহৎ দল লগতে বন বিভাগ তথা চি আৰ পি এফ আৰু স্থানীয় কেইবাজনো লগ হৈ প্ৰৱেশ কৰে বনাঞ্চলখনৰ ভিতৰত। অন্যহাতে মহৰ গৰাকীয়ে শনিবাৰে বনাঞ্চলত মহৰ খোজৰ চিন চাই বনাঞ্চলৰ সেই সীমাত মহকেইটা প্ৰত্যক্ষ কৰে, যদিও কাষতে বন্দুকসহ নগা দুৰ্বৃত্তক দেখা পাই সেই স্থানৰ পৰা উভতি আহে লোকসকল। কালি আমি যোৱা হৈছিলে সেইফালে, তাৰপৰা আমি খোজ বিচাৰি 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 গৈ মানে পালোগৈ তাত গৈ টাকুম, যোনটো টাকুম বস্তি মানে তাত তাত গৈ পিনি পালোগৈ। আমি গৈ পিনি তাত গৈ পিনি দেখিছোঁ অলপ আগত মানে মহখিনি বান্ধি দুটামান মহ বান্ধি থৈছে আৰু এইখিনি মহ খেদা কৰা কৈছে। নগা লগত বন্দুক আছে আৰু নগা মানে পূৰা হেৰি আছে, মানে ফৌজ এটা আছে, ফৌজটো লৈ পিনি নগাই মানে ইয়াত আহি পিনি পূৰা উপদ্ৰৱ চলাই আছে। অসমৰ ভূমিত চুবুৰীয়া ৰাজ্যসমূহৰ আগ্ৰাসনৰ সমস্যা দীৰ্ঘদিনীয়া। এই দীৰ্ঘদিনীয়া সমস্যাৰ পৰা মুক্ত কৰিবৰ বাবে চৰকাৰ প্ৰশাসনে কি ব্যৱস্থা লয় সেয়াহে লক্ষণীয় হ'ব। ব্যুৰ' ৰিপৰ্ট, নিউজ টাইম আসাম।